হেল্ল' বন্ধুসকল, মই আজি আলোচনা কৰিম ছেকেণ্ড ইয়াৰৰ ইংলিছ ফ্লেমিংগ কিতাপখনৰ লেচন নম্বৰ 2 লষ্ট স্প্ৰিং। বন্ধুসকল, এইটো তোমালোকৰ বাবে ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট। যিসকলে 2023 চনৰ ফাইনেল এক্সাম দিব তেওঁলোকৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট। গতিকে বন্ধুসকল, এই ভিডিঅ'টো অলপ স্ক্ৰিপ্ট নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাব। আৰু এই যিখিনি কুৱেশ্যন আনচাৰ মই আলোচনা কৰিম গোটেইখিনি বহুত বেছি ইম্পৰ্টেণ্ট। গতিকে ভিডিঅ'টো অলপ স্ক্ৰিপ্ট নকৰি সম্পূৰ্ণ ভিডিঅ'টো ভালকৈ চাব। আৰামত ইয়াৰ পৰা যিমান কুৱেশ্যন আহে গোটেইখিনি পাৰি যাব। গতিকে বন্ধুসকল, এতিয়া আৰম্ভ কৰি ভিডিঅ'টো। 1 নম্বৰ কুৱেশ্যনটো দিয়া আছে, হোৱাট ইজ চাহেব লুকিং ফৰ ইন দ্য গাৰ্বেজ ডাম্প? হুৱেৰ ইজ দ্য চাহেব এণ্ড হুৱেৰ হি হেজ কাম ফ্ৰম? চাহেবে গাৰ্বেজৰ ডাম্পবোৰতে কি বিচাৰি আছিল? গাৰ্বেজৰ দম আছিল যে এক দমবোৰত কি বিচাৰি আছিল আৰু সি ক'ত থাকে আৰু ক'ৰ পৰা আহিছে? চাহেব ইজ আনচাৰটো হ'ব চাহেব ইজ লুকিং ফৰ gold in the garbage dump. He is the neighbor of the author in Delhi. Saheb has come from Dhaka, Bangladesh. He came with his mother back in 1971. His house was the set amidst the green field of Dhaka, where storms swept away their field and house, so they had left the country. ইয়াতে কৈছে যে চাহেবে গাৰ্বেজৰ দমবোৰতে সোণ বিচাৰি আছিল। একচুৱেলি সোণ বুলি ক'লে সোণ নহয়, মানে গাৰ্বেজৰ দমবোৰতে যি বিচাৰি পায় প্লাষ্টিকৰ বস্তু সেইখিনি সিহঁতে আনি বিক্ৰী কৰে আৰু যি পইচা উপাৰ্জন কৰে সেইখিনিৰে সিহঁতৰ প্ৰয়োজনীয় সামগ্ৰীখিনি কিনি তাৰপিছতে সিহঁতৰ জীৱনটো অতিবাহিত কৰে। সেইকাৰণে এইটো সোণৰ লগত কম্পেয়াৰ কৰিছে। একচুৱেলি সোণ বুলি ক'লে সোণ নহয়। আৰু চাহেব বৰ্তমানে থাকে দিল্লীৰ লেখকৰ ওচৰ চুবুৰীয়া, মানে লেখক দিল্লীত থাকে, লেখকৰ ঘৰ দিল্লীত লেখকৰ ওচৰ চুবুৰীয়া ঘৰ হৈছে চাহেবৰ ঘৰ। আৰু চাহেব আহিছে বাংলাদেশৰ ঢাকাৰ পৰা, আহিছে 1971 চনত তাৰ মাৰ লগতে বাংলাদেশৰ পৰা আহিছে। তাৰপিছত বন্ধুসকল কৈছে যে চাহেবৰ ঘৰ য'ত আছিল বাংলাদেশৰ ঢাকাত সেউজীয়া পথাৰতে, সেই সেউজীয়া পথাৰতে ধুমুহাই সিহঁতৰ ঘৰ বাৰী আৰু খেতি পথাৰখিনি গোটেইখিনি নষ্ট কৰি পেলাইছে, যাৰ ফলত সিহঁতে দেশ এৰি আহিছে। বন্ধুসকল, তাৰপিছত কুৱেশ্যন নম্বৰ 2 দিছে, answer what explain and does the author or offer for the children and not wearing footwear? ইয়াতে লেখকে কৈছে যে যিসকল ল'ৰা ছোৱালী এই যে গাৰ্বেজৰ দামত বিচাৰি থকা যিসকল ল'ৰা ছোৱালী সিহঁতে মানে চেণ্ডেল বা জোতা নিপিন্ধাৰ কাৰণটো কি এই বিষয়ে ব্যাখ্যা কৰিবলৈ গৈছে। A tradition to stay barefoot on explanation offered by the author for the children not wearing chappals. It is not lack of money. He wonders whether it is only an excuse to explain away perpetual state of poverty. ইয়াতে কৈছে যে লেখকৰ মতে মানে এইটো হৈছে সিহঁতৰ এটা পৰম্পৰা, মানে যিসকলে চেণ্ডেল নিপিন্ধে এই তেওঁলোকৰ পৰম্পৰা হৈছে। একচুৱেলি তেওঁলোকৰ কোনো টকাৰ অভাৱতে তেওঁলোকৰ ল'ৰা ছোৱালী চেণ্ডেল নিপিন্ধে তেনেকুৱা নহয়, মানে সিহঁতৰ এটা ট্ৰেডিশ্যন হৈ পৰিছে চেণ্ডেল নিপিন্ধাৰ, আৰু এইটো কোনো টকাৰ অভাৱত নহয়, আৰু সিহঁতৰ এটা পৰম্পৰা যে তেওঁলোকে সাক্ষী ৰাখে এইটো যে তেওঁলোক দুখীয়া, আৰু তেওঁলোকৰ এইটোৱেই মানে প্ৰুফ, এইটো এটা এক্সকিউজেছ যে সিহঁতে চেণ্ডেল নিপিন্ধে, মানে সিহঁতৰ এটা প্ৰপাৰ্টি আছে তাৰপিছতো চেণ্ডেল নিপিন্ধে, মানে তেওঁলোকৰ দুখীয়াৰ এটা প্ৰুফ বুলি চেণ্ডেল নিপিন্ধে। তাৰপিছত কুৱেশ্যন নম্বৰ 3 দিয়া আছে, ইজ চাহেব হেপী ৱাৰ্কিং এট টি ষ্টল? ইয়াতে কুৱেশ্যন নম্বৰ 3 দিছে, চাহেব চাহ দোকানত কাম কৰি সুখী নে, আনন্দিত নে? আনচাৰটো হ'ব
Saheb is not happy working at the tea stall because he is no longer his own master. His face has lost the carefree look that he used to have earlier. The state consider seems having then and the plastics bag used to carry so lightly over his shoulder. The bag was his own, but the canister belonged to the man who owned the pistol. ইয়াতে কৈছে যে চাহেব সুখী নহয়, আনন্দিত নহয়। সেই চাহ দোকানখনত কাম কৰি চাহেব কোনো আনন্দিত নহয়। মানে সি যে নিজৰ কাম নকৰে, বেলেগৰ কৰি আছে, সেইকাৰণে সি আনন্দিত নহয়। আৰু কি কৈছে, সি নিজৰ ইচ্ছামতে নিজৰ স্বাধীন হিচাপে থাকিব নোৱাৰে। আৰু তাৰ মুখত যিটো আনন্দ আছিল, ফূৰ্তি আছিল, আগৰ নিচিনা স্বাধীন হিচাপে থাকিছিল, সেই হিচাপত থাকিব পৰা নাই এই যে চাহ দোকানখনত কাম কৰি। আৰু তাৰ এই যে ষ্টিলৰ জগটো তাৰ প্লাষ্টিকৰ বেগতকৈ সেইটো দেখাত বেছি গধুৰ যেন তাৰ বাবে অনুভৱ হয়। একচুৱেলি সি এইটো দি কাম কৰি কোনো আনন্দিত নহয়, হেপী নহয়। মানে বেলেগৰ যে দোকানত কাম কৰি আছে, বেলেগৰ ওচৰতে, সেই নিজ ইচ্ছামতে একো কৰিব নোৱাৰে, বেলেগৰ তলতীয়া হৈ কাম কৰিব লাগে। গতিকে সেইটো তাৰ বাবে কোনো আনন্দ নহয়। তাৰপিছত কৈছে এই যে ষ্টিলৰ জগ বেলেগ, সেইটো তেওঁৰ নিজৰ নহয়, সেইটো বেলেগৰহে। আৰু এই যে প্লাষ্টিকৰ যিটো বেগ আছে, সেই বেগটো তাৰ নিজৰ প্ৰপাৰ্টি। গতিকে সি কেতিয়াও আনন্দিত হ'ব নোৱাৰে। কুৱেশ্যন নম্বৰ 4 কৈছে হোৱাট মেক্স দ্য চিটি ফিৰোজাবাদ ফেমাছ? ফিৰোজাবাদ কিয় ফেমাছ? কিহৰ বাবে ফিৰোজাবাদ চিটি ফেমাছ? আনচাৰটো হ'ব দ্য চিটি অফ ফিৰোজাবাদ ইজ ফেমাছ ফৰ ইটছ গ্লাছেছ বেংগল। এভৰি অদাৰ ফেমিলি ইন ফিৰোজাবাদ ইজ বিজি মেকিং। ইট ইজ চেণ্টাৰ অফ ইণ্ডিয়াজ গ্লাছ ব্লোয়িং industry. Families have spent generation after generation of working around hot furnace, welding glasses, making bangle for the women in inland. ফিৰোজাবাদ চহৰখন ফেমাছ হৈছে, বিখ্যাত হোৱাৰ কাৰণ হৈছে ফিৰোজাবাদ চহৰতে কাঁচৰ খাৰুৰ ইণ্ডাষ্ট্ৰীবোৰ ফিৰোজাবাদতেই। আৰু এই ফিৰোজাবাদৰ যিমান পৰিয়াল আছে, সকলো পৰিয়ালে অকল কাঁচৰ খাৰু মেকিঙতে, মানে কাঁচৰ খাৰু বনোৱাতে ব্যস্ত থাকে। যাৰ বাবে ইয়াৰ মহিলাসকলে বা সকলো ব্যক্তিয়ে তেওঁলোকৰ জেনেৰেশ্যনৰ পৰা মানে এটা প্ৰজন্মৰ পৰা আনটো প্ৰজন্মলৈকে সকলোৱে অকল মাত্ৰ বেংগল মেকিং কাম কৰে। আৰু সিহঁতৰ বেংগল অল্ডিং কৰা, বেংগল বনোৱা, বেংগল মেকিং কৰাই সিহঁতৰ এটা ধৰ্ম হৈ পৰিছে। আৰু ভাৰতবৰ্ষৰ যিমান মহিলাসকলৰ বাবে, ভাৰতবৰ্ষত যিমান মহিলা আছে সকলোৰ বাবে সিহঁতে খাৰু প্ৰস্তুত কৰে। তাৰপিছত বন্ধুসকল কুৱেশ্যন নম্বৰ 5 দিয়া আছে, মেনশ্যন দ্য হাজাৰ্ডছ অফ ৱৰ্কিং ইন গ্লাছ বেংগল ইণ্ডাষ্ট্ৰী। এই যে কাঁচৰ খাৰুৰ উদ্যোগত কাম কৰা, এই কাম কৰাৰ বিপদৰ কথা উল্লেখ কৰিব কৈছে। কি বিপদ হয় তাৰ বিষয়ে উল্লেখ কৰিব কৈছে, লিখিব কৈছে। আনচাৰটো হ'ব small boys and girls with their father and mothers sits in dark hanfments next to line of flames of flaring oil lamp. They weld pieces of color glass into circle of bangles. Their eyes are more adjusted at the dark than the outside light. They often end up losing their eyesight before they become adult. Even the dust from polishing and the glasses of Bengal affect their eye, and many workers have become blind already. The
furnaces are of very high temperature and therefore dangerous. ইয়াতে কৈছে যে সৰু সৰু ল'ৰা ছোৱালীবোৰে সিহঁতৰ মা দেউতাৰ সৈতে আন্ধাৰত একদম আন্ধাৰত বহি থাকে জুপুৰিবোৰৰ ভিতৰতে শিখাৰ শাৰীৰ কাষতে সিহঁতে বহি থাকে আৰু তেওঁলোকে জোৰা লগায় ৰঙীন কাঠৰ টুকুৰাবোৰকে সৰু সৰু ৰঙীন কাঠৰ টুকুৰাবোৰক জোৰা লগায় বৃহৎ খাৰুত পৰিণত কৰে সৰু সৰু টুকুৰাবোৰ জোৰা লগায় তাৰপিছত ডাঙৰ খাৰু বনায় তাৰপিছত কৈছে যে বাহিৰৰ যিটো পোহৰ আছে সেই পোহৰটোৰ পৰা সিহঁতৰ এনেকা যে হৈছে সিহঁতৰ বাহিৰৰ পোহৰটোৰ লগত খাপ নাখায় ভিতৰৰ এই ৰুমবোৰৰ ভিতৰতে সিহঁতে গোটেই দিন থাকি তাতে অভ্যাস হৈ গ'ল সৰু সৰু জুপুৰিবোৰৰ ভিতৰৰ পোহৰৰ লগত সিহঁত খাপ লোৱা হৈছে শেষত প্ৰায়েই সিহঁতৰ প্ৰাপ্তবয়স্ক হোৱাৰ আগতে সিহঁতৰ দৃষ্টিভংগীটো একদম শেষ কৰি পেলায় মানে গোটেই দিন চাই থাকে যে এইবোৰ আৰু খাৰুবোৰ প্ৰস্তুত কৰি থাকে যাৰ ফলতে সিহঁতৰ দৃষ্টিভংগী প্ৰায় এডাল্ট হোৱাৰ প্ৰাপ্তবয়স্ক হোৱাৰ আগতে সিহঁতৰ চকু দৃষ্টিভংগী যিটো সেইটো নাইকিয়া কৰি শেষ কৰি পেলায় তাৰপিছত কৈছে প্ৰায় কিছুমান শ্ৰমিকে নিজৰ দৃষ্টিভংগী হেৰুৱাই পেলাইছে মানে চকু আৰু চকুৰে দেখা নাপায় আৰু এই খাৰুৰ পৰা যিবোৰ ধূলি বালি ওলায় এইবোৰো ডেঞ্জাৰ এইবোৰেও সিহঁতৰ চকুত সোমাই চকু নষ্ট কৰে এইবোৰ হৈছে বেংগল ইণ্ডাষ্ট্ৰীৰ বিপদজনক বা ডেঞ্জাৰ্ছ অকল ইয়াতে 6 নম্বৰ দিয়া আছে মানে 6 নম্বৰ কিতাপত নাই মই শৃংখলা হিচাপত গোটেইখিনি কুৱেশ্যন এনেকৈ নাম্বাৰ ৱাইজ দি দিলোঁ 4 নম্বৰ 5 নম্বৰ 6 নম্বৰ এতিয়া 6 নম্বৰত পৰিছে এই কুৱেশ্যনটো তোমালোকে নম্বৰটো বেছি এটেনশ্যন নিদিবা কুৱেশ্যনটো কি আছে সেইটো চাবা এতিয়া 6 নম্বৰত পৰিছে how is Mukesh attitude to his situation different from that of his family মুকেশৰ পৰিয়ালৰ পৰা মুকেশৰ পৰিস্থিতিটো কেনেকৈ পৃথক আছিল আৰু তাৰ এটিটিউডটো কেনেকৈ বেলেগ আছিল আনসাৰটো হ'ব মুকেশ grandmother think the God gave lineage can never be broken his son and grandson are born in caste of Bengal makers they have seen nothing but Bengals Mukesh's father has taught them what we know are the art of making Bengal but Mukesh wants to be a motor mechanic he will go to garage and learn those the garage is far away from his home he is determined to walk up to the garage এটা কৈছে যে মুকেশৰ আইতাই চিন্তা কৰে ভাবে যে তেওঁৰ ল'ৰা ছোৱালী যিমান আছে নাতি নাতিনী ল'ৰা ছোৱালী নাতি নাতিনী যিমান আছে সকলোৱে অকল এই খাৰু প্ৰস্তুত কৰা সিহঁতৰে এটা কাম আৰু সেইটো ভগৱানে তেওঁলোকক দান কৰা এইটো ভগৱানে সিহঁতক দান কৰিছে যে এইটোৱে কাম কৰিব আৰু তেওঁৰ নাতি নাতিনী যিমান আছে পুত্ৰ তাৰপিছত নাতি নাতিনী সকলোকে এই কামবোৰ শিকায় আৰু এইটো তেওঁলোকৰ জাত বুলি তেওঁ ভাবে আৰু মুকেশৰ দেউতাইও এইটো চিন্তা কৰে যে তেওঁলোকৰ এইটো খাৰু বনোৱাৰ বাহিৰে আৰু বেলেগ একো কাম তেওঁলোকৰ বাবে নহয় সেই বাকীখিনি বেলেগ মানুহৰ বাবে তেওঁলোকৰ বাবে অকল খাৰু বনোৱা এই কামৰ বাহিৰে আৰু বেলেগ একো কামৰ বিষয়ে নাভাবে কিন্তু মুকেশে সেই খাৰু বনোৱা কামটো ভাল নাপায় আৰু তেওঁ এজন মটৰ মেকানিক হোৱাৰ চেষ্টা কৰি আছে আৰু সিহঁতৰ ঘৰৰ পৰা বহুত দূৰত গেৰেজ তাৰপিছতো গেৰেজত নিজে সদায় খোজকাঢ়ি ৰাতিপুৱা যোৱাৰ চেষ্টা কৰে আৰু সি এজন ভাল মটৰ মেকানিক হ'ব বুলি তাৰ সপোন নম্বৰ 7 দিয়া আছে what could be some of the reason for the migration of people from village to cities আমি কি ক'ব পাৰোঁ এই যে গাঁৱৰ পৰা মানুহে লাহে লাহে নগৰ চহৰৰ প্ৰতি
লাহে লাহে যোৱাৰ দিশে আগবাঢ়ি আছে মানে আজিকালি মানুহ বেছিভাগ গাঁৱৰ পৰা টাউন চিটিলৈ মানুহে গতি কৰিব ধৰিছে তাৰ বিষয়ে কি ক'ব আনসাৰটো হ'ব the people migrate from village to city in search for livelihood, better education and business. If the field fail to provide them means of survival, cities provided employment, job or other means of getting food. The problem is cases of poor is to feed the hungry members. Survival is of primary concern. আজিৰ যুগত মানুহে গাঁৱৰ পৰা টাউন চহৰ নগৰলৈ ভ্ৰমণ কৰাৰ বা গতি কৰাৰ প্ৰধান কাৰণসমূহ হৈছে লাইফলাইন মানে টাউনবোৰতে গ'লে নিজৰ জীৱনটো সুন্দৰকৈ ধুনীয়াকৈ অতিবাহিত কৰিব পাৰে বুলি ভাবিছে সকলোৱে যাৰ ফলতে নগৰ চহৰলৈ গতি কৰিব ধৰিছে আৰু নগৰ চহৰবোৰতে ভাল শিক্ষা পোৱা যায় তাৰপিছতে বিজনেছ কৰাৰ বাবে ভাল তাৰপিছতে অন্যান্য আৰু বহুতো সা সুবিধা আছে তাৰপিছতে জব পোৱা যায় জব পাব পাৰি নগৰ চহৰবোৰতে আমি সোনকালে যিকোনো কাম কৰিব পাৰি কাম পাব পাৰি তাৰপিছতে যিটো আমাৰ নেকি খাদ্য বস্তুত মানে ফুড প্ৰভাইড কৰে তাৰপিছতে গাঁৱত একচুৱেলি বেছি কাম কাজ নাথাকে কাম কাজ পোৱা নাযায় দুখীয়া মানুহে তেওঁলোকৰ জীৱনটো অতিবাহিত কৰিব নোৱাৰে গোটেই বছৰটো কাম কৰিব লাগে কিন্তু গাঁৱত কাম নাপায় সেইকাৰণে লাহে লাহে নগৰ চহৰবোৰলৈ গতি কৰিব ধৰিছে দুবেলা দুমুঠি ভালকৈ খাবলৈ পায় আৰু ভালকৈ কাম কৰিব পায় নগৰ চহৰবোৰত গ'লে দুখীয়া যিসকল মানুহ আছে তেওঁলোকে ভোকত থাকিব লগা নহয় কাম কৰি সিহঁতৰ জীৱনটো ধুনীয়াকৈ পৰিচালিত কৰিব পাৰে Question number 8 to the essay. Would you agree that promises made to the poor children are rarely kept? Why do you think this happened in the indicate narrated the text? আপুনি একমত নে যে দুখীয়া সন্তানক দিয়া প্ৰতিশ্ৰুতি খুব কমেই ৰাখে পাঠত বৰ্ণিত ঘটনাটো কিয় এনেকুৱা হৈছে এই যে পাঠত ঘটনাটা বৰ্ণিত হৈছে এইটো কিয় এনেকুৱা হৈছে এনেকুৱা হোৱাৰ কিয় এনেকুৱা হয় আনসাৰটো হ'ব the promises made to the poor children are rarely kept the author asks Saheb half joking if he would come to her school if she started once Saheb agreed to do so a few days after he asks her if the school was ready the writer feels embraced at having made a promises that was not made promises like hers around every concern of their black world দুখীয়া ল'ৰা ছোৱালীক দিয়া প্ৰতিশ্ৰুতিবোৰ খুব কমেই পালন কৰে যিবোৰ প্ৰতিশ্ৰুতি দুখীয়া ল'ৰা ছোৱালীক দিয়া হয় এইবোৰ মিনিমামে পালন কৰে সকলোৱে নকৰে লেখকে চাহাবক এদিন ধেমালিতে কৈছিল যে মই যদি এখন স্কুল বনাও তুমি পঢ়িবলৈ আহিবানে চাহেবে কৈছিল নিশ্চয় আহিম পঢ়িব আহিম কেইদিনমানৰ পিছত আকৌ চাহেবে লেখিকাক লগ পালে আৰু সুধিছে আপোনাৰ স্কুলখন ৰেডি হ'লনে সাজু হ'লনে আৰু লেখকে লাজ অনুভৱ কৰিছে যেটো কেতিয়াও তেওঁ কৰাৰ উদ্দেশ্য নাই স্কুল বনোৱাৰ উদ্দেশ্য নাই আৰু চাহেবক যে প্ৰমিস কৰিছে যে যদি মই স্কুল বনাও তুমি আহিবানে আৰু চাহেবে কৈছিল আহিব আৰু সেইভাবে সুধিছে যে আপোনাৰ স্কুলটো হ'লনে তাৰ পিছত লেখিকাই খুব বেছি লাজ পাইছে তাৰ দৰে প্ৰতিশ্ৰুতি প্ৰচুৰতা যেটো সুখতে তেওঁলোকৰ অন্ধকাৰ জগতৰ মানে তেওঁলোকৰ একদম এই যিবোৰ প্ৰমিস থাকে এই প্ৰমিসবোৰ যেতিয়া ভাঙে তেতিয়া তেওঁলোকৰ মানে মনত বিৰাট আঘাত লাগে যেতিয়া প্ৰমিস কৰিছিল তেতিয়া
এই চাহেবে মনে মনে ভাবিছিল, বহু ধৰণৰ পৰিকল্পনা কৰিছিল, যিটো নেকি মানে হেৰি হোৱা নাই, অকল কল্পনাই থাকিল, বাস্তৱত হোৱা নাই। সি ভাবিছিল যে স্কুল যাব, পঢ়িব, কিতাপ ল'ব, বেগ ল'ব, লৈ স্কুলত গৈ ধুনীয়া সকলোৰ দৰে পঢ়িব, ভাল লাগিব, শিকিব, এই দুনিয়াৰ বিষয়ে জানিব। কিন্তু যিটো নেকি সম্ভৱ নহ'ল, সিহঁতৰ তাৰ পৰিকল্পনা যিটো আছিল সেইটো গোটেইখিনি ছাৰখাৰ হৈ পৰিল। এতিয়া কুৱেশ্যন নম্বৰ 9 দিয়া আছে, what force conspire to keep the workers in Bengal industries of Firozabad in poverty? ইয়াতে প্ৰশ্নটো কৈছে, কি শক্তিয়ে ষড়যন্ত্ৰ কৰি ফিৰোজাবাদৰ দৰিদ্ৰ শ্ৰমিকসকলক বেংগল উদ্যোগত ৰখায়? কি ষড়যন্ত্ৰ? There are certain forces that conspire to keep the workers in Bengal industry of Firozabad in poverty. These included moneylender, the middleman, and the policemen, and the keepers of law, barcode, and the policemen. Together, they impose heavy burden of the children and before become aware of it. কিছুমান বিশেষ শক্তি আছে যিবোৰে ষড়যন্ত্ৰ কৰি শ্ৰমিকসকলক ৰখায় বেংগল ইণ্ডাষ্ট্ৰীত। ইয়াৰ ভিতৰত আছে ধনদাতা, মধ্যভোগী, আৰক্ষী, আইনৰ ৰক্ষক, আমোলা আৰু ৰাজনীতিবিদসকল। শেষতে সচেতন হোৱাৰ আগতে দুয়ো মিলি গধুৰ বোজা জাপি দিয়ে তাৰ ওপৰতে। যেতিয়ালৈকে সি এই বিশ্বৰ, এই দুনিয়াখনৰ বিষয়ে একো নাজানে, তেতিয়া তাৰ ওপৰত গধুৰ বোজা জাপি দিয়া হয়। কুৱেশ্যন নম্বৰ 10 দিয়া আছে, question number 10, how is your opinion, can Mukesh realize his dream? আপোনাৰ মতে মুকেশে কেনেকৈ তাৰ সপোনটো বাস্তৱ কৰিব পাৰিব? কেনেকৈ তাৰ সপোনটো বাস্তৱ কৰিব? কাৰণ তাৰ ফেমিলিৰ থিংকিং টোটেলি বেলেগ, আৰু গাঁৱৰো থিংকিং, সকলো গাঁৱৰ মানুহে যি কাম কৰে সেইটো সি কৰিব নিবিচাৰে, সেইটো যি কৰিব বিচাৰে সেইটো গোটেই গাঁৱৰ মানুহে কৰিব নিবিচাৰে। গতিকে সেইটো কেনেকৈ সি পূৰণ কৰিব পাৰিব, সেইটো কেনেকৈ সম্ভৱ হ'ব? আনসাৰটো হ'ব, মুকেশ the son of a poor Bangals of Firozabad is an expectation because most young men of Firozabad have no initiative or ability to dream. He has the capacity to take courage, the break from the traditional family occupation, and has strong willpower. Also, he does not want to be a power in the hand of middlemen or moneylenders. He insists on being his own master by becoming a motor mechanic. He can realize his dream by joining a garage and learn the job of repairing cars and driving them. He will have to overcome many obstacles before he succeeds. Then comes the problem of transport. He will have to earn some money himself. The garage is a long away from his home. He will have to cover it to each every day anyhow. Every day his home, he will have to cover it to each every day anyhow, or by walking on foot.
patience hard work firm will and strong determination to the learn will help his reaching his dream. ফিৰোজাবাদৰ এজন দুখীয়া বেংগল নিৰ্মাতাৰ পুত্ৰ মুকেশ এজন ব্যক্তি ক্ৰম, কাৰণ ফিৰোজাবাদৰ বেছিভাগ যুৱকৰ কোনো উদ্যোগ নাই বা সপোন দেখাৰ ক্ষমতাও নাই। সাহস লৈ বিৰতি লোৱাৰ ক্ষমতা তেওঁৰ আছে, পৰম্পৰাগত পাৰিবাৰিক বৃত্তিৰ পৰা আৰু ইয়াৰ শক্তিশালী ইচ্ছা শক্তি আছে। লগতে মধ্যভোগী বা ধনদাতাসকলৰ হাতত পণ্য হ'ব নিবিচাৰে। তেওঁ নিজে মটৰ মেকানিক হৈ নিজে এজন মালিক হ'ব বিচাৰে। গেৰেজৰ যোগদান কৰি তেওঁ নিজৰ সপোন বাস্তৱায়িত কৰিব পাৰে আৰু গাড়ী মেৰামতি কৰি গাড়ী চলোৱা কাম শিকিব। তেওঁ কৰিব লাগিব সফল হোৱাৰ আগতে বহুতো বাধা অতিক্ৰম, তাৰ পিছত আহে পৰিবহনৰ সমস্যা। মুকেশৰ এটা ডাঙৰ সমস্যা হৈছে পৰিবহন, যিটো নেকি তাৰ ঘৰৰ পৰা গেৰেজৰ দূৰত্ব, সেইটো পৰিবহন কৰি গাড়ীৰে যাব লাগে বা খোজকাঢ়ি যাব লাগে। প্ৰত্যেক দিনা তাৰ ঘৰৰ পৰা গেৰেজৰ দূৰত্বটো বহুত বেছি। প্ৰত্যেক দিনা সি হয়তো খোজকাঢ়ি কষ্ট কৰি যাব লাগিব, নতুবা গাড়ীত যাব, কিন্তু গাড়ীত যোৱাৰ ক্ষমতা নাই, যিহেতু সি কষ্ট কৰি হ'লেও খোজকাঢ়ি যাব লাগিব আৰু তাৰ কিছু উপাৰ্জন কৰিব লাগিব। গেৰেজৰ পৰা ঘৰতে দুবাৰকৈ অহা যোৱা কৰোঁতে বহু বেছি কষ্ট হৈ যাব। সেইকাৰণে লাহে লাহে সি অলপ উপাৰ্জন কৰিব লাগিব, যিটোৱে নেকি সদায় অহা যোৱাত তাৰ সহায় হয়। তাৰপিছত তাৰ সপোনবোৰ পূৰণ কৰিব তাৰ কঠোৰ পৰিশ্ৰমে, দৃঢ় ইচ্ছা শক্তি আৰু শিকাৰ যিটো দৃঢ় সংকল্প আছে, সেইটোৱে তাৰ সপোনটো বাস্তৱায়িত কৰাত সহায় কৰিব। এই পাৰ্টটোৰ কুৱেশ্যন আনচাৰখিনি সমাপ্ত হ'ল। ভিডিঅ'টো ভাল লাগিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব।